ফাইনালি আমাৰ আজি আজি গাহৰি মাংস ৰেচিপি সে হে কমপ্লিট হ'ল দেখিছেনে কিমান ধুনীয়া লাগিছে আৰু আজি এয়া বেংগলী ষ্টাইলত বনাইছো পুৰা একদম লাল লাল জোল হৈ আছে এয়া সব কি ধুনীয়া গোন্ধ আহি আছে সানকৈ ভি আপোনালোকৰ নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে সো ফাইনালি 80k সাবস্ক্রাইবার কমপ্লিট হ'ল আৰু আজি 80k সাবস্ক্রাইবার স্পেশাল হিচাপে আজি 80k সাবস্ক্রাইবার কমপ্লিট হোৱাৰ বাবে সো এটা স্পেশাল ভিডিঅ' লৈছো এটো হ'ব আজি গাহৰি মাংসৰ ভিডিঅ' সো আজি বেংগলী ষ্টাইলত গাহৰি মাংস বনাম এই যোনটো গাহৰি মাংসৰ ৰেচিপি আছে খাই বহুত বেছি ভাল লাগে অলৰেডি তো মই বহুত গাহৰি মাংসৰ ৰেচিপি দিছো আপোনালোকে সকলোকে বহুতে ট্রাই কৰিছে আৰু অৱশ্যে আপোনালোকে বহুতে সেই গাহৰি মাংস নাখায়ো গাহৰি মাংস নোখোৱা সকলৰ বাবে মই নতুন ৰেচিপি লৈ আহিম আপোনালোকে চিন্তা নকৰিব সো আজি ধুনীয়া এটা গাহৰি মাংসৰ ৰেচিপি লৈছো এই যোনটো গাহৰি মাংসৰ ৰেচিপি আছে বেংগলী ষ্টাইলত বনাম অকণমান খালি মছলা ইউজ কৰিব লাগে আপোনালোকে এই ৰেচিপিটো ট্রাই কৰিব খাবলৈ বহুত বেছি টেষ্টি হয় আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে লৈ আহিছো সো এইটো হৈছে মার্স বাই জিএসসি তো মার্স বাই জিএসসি যোনবিলাক প্ৰডাক্ট আছে বহুত দিনৰ পৰা যেহেতু মই ইউজ কৰি আছো সো এই প্ৰডাক্টটো কি হয় আপোনালোকৰ যদি চুলিৰ হেয়াৰ ফল হয় নাইবা যদি আপোনালোকৰ চুলিবিলাকৰ যোনটো মানে গজাৰ যোনটো চাৰ্কুল থাকে সেইটো যদি কিবা এফেক্ট হয় আৰু যদি আপোনালোকৰ চুলিবিলাক ভাল নহয় ইয়াৰ উপৰি আপোনালোকৰ যদি দাড়ি যদি গ্ৰ'থ হোৱা নাই মানে বিয়েৰ্ডটো যদি গ্ৰ'থ হোৱা নাই তেতিয়া আপোনালোকে এই যোনটো মার্সৰ প্ৰডাক্ট আছে বায়'ডিন এইটো আপোনালোকে ইউজ কৰিব পাৰিব এই যোনবিলাক বায়'ডিন টেবলেট সেইবিলাক বহুত বেছি ভাল হয় এইটো 10,000 mcg হয় ইয়াত আপোনালোকে কি কি ভিটামিন পাব মই কৈছো কেৰাটিন আছে এমিনো এচিড আছে মাল্টিভিটামিনছ আছে ইয়াৰ এইটো কেৱল মাত্ৰ চুলি আৰু দাড়ি কাৰণে নহয় ইয়াৰ উপৰি কেৰাটিনটো কি হয় আমাৰ নখৰ যদি কিবা নখৰ যদি নেইলছৰ যদি কিবা প্ৰব্লেম আছে সেইবিলাক দূৰ কৰাত সহায় কৰিব ইয়াৰ উপৰি এই যোনবিলাক ভিটামিন আছে ইয়াত কি কি ভিটামিন আছে মই আপোনালোকক কৈছো ইয়াত ভিটামিন চি আছে ভিটামিন ই আছে ভিটামিন এ আছে জিংক সালফেট আছে সেইবিলাক কি হয় আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত বেছি ভাল হয় আমাৰ হেল্থৰ কাৰণেও ভাল হয় তো আমাৰ যোনটো ব্লাড চাৰ্কুলেশ্যন আছে সেইটো বৃদ্ধি কৰাত সহায় কৰিব ইয়াৰ উপৰি আমাৰ যোনটো মেটাবলিজম আছে সেইটো বৃদ্ধি কৰাত সহায় কৰে ডায়েবেটিছ পেচেণ্টেও এইটো ল'ব পাৰে সো ইয়াৰ উপৰি আপোনালোকে যদি ইচ্ছা কৰিছে ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব পাৰে আৰু এইটো অৱশ্যে স্পেচিয়েলি ডাঙৰ মানুহৰ কাৰণে হয় সৰু ল'ৰা ছোৱালীৰ কাৰণে নহয় আপোনালোকে সৰু ল'ৰা ছোৱালীয়ে এইটো নাখাব 18+ আপোনালোকে ল'ব আৰু ইয়াৰ উপৰি যদি কোনোবা প্ৰেগনেণ্ট লেডিয়ে খাব বিচাৰিছে তেওঁ ডক্টৰ কনচাল্ট কৰিহে ল'ব সো এইটো ভাল হয় ভিটামিনৰ কাৰণে এইটো হৈছে ইয়াত এতিয়া আপোনালোকে এইটো খুলি পেলাই দেখাই দিওঁ আৰু এই টেবলেটটো লোৱাৰ বেষ্ট টাইমটো হৈছে যে আপোনালোকে কিবা এটা খোৱাৰ পিছত ল'ব আফটাৰ মিল ল'ব তো ভালো ডেইলি এটাকে লগ পায় ডেইলি দুটাকে লগ পায় দুটাতকে বেছিকে নলব তো টেবলেটটো এবার দেখাই দিও এনেকুৱা ধৰণৰ আপোনালোকে পাব আৰু এই ভিটামিনবিলাকটো বহুত বেছি ভাল হয় ইয়াত কি কি আছে কৈ দিছোঁ ইয়াত আছে আপোনাৰ কেৰাটিন আছে এমিনো এচিড আছে এমিনো এচিডটো স্বাস্থ্যৰ কাৰণে ভাল হয় মাল্টিভিটামিনছ আছে বহুতখিনি আৰু কেৰাটিনটো মই যিহেতু কৈছোঁ নখৰ কাৰণে ভাল হয় চ' এনেকুৱা ধৰণৰ আপোনালোকে টেবলেট পাব আৰু মই এটা লৈ দেখাই দিছোঁ এইটো হৈছে এটা লৈ লওঁ সো এই যোনটো প্ৰডাক্ট আছে মার্স বাই জিএসসি এইটো আপোনালোকে যদি বাইকৰ বিচাৰিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে তাৰপৰা গৈ আপোনালোকে বাইকৰ পাৰিব আৰু এতিয়া আমি ধুনীয়াকৈ যোনটো বেংগলী ষ্টাইলৰ গাহৰি মাংস আছে সেইটো বনোৱা আৰম্ভ কৰোঁ আহক তো এইখিনি আছে মাংসখিনি ইয়াত আধা কিলো আছে আৰু আমাৰ ফালে কেজি হৈছে 450 আপোনালোকৰ ফালে কেজি কিমান জনাবচোন সো আজি আমি বনাম বেংগলী ষ্টাইল গাহৰি মাংস সো এইখিনি আছে মাংসখিনি অকণমান তেল থকা ল'ব আৰু আজি লগতে হেৰিও আছে কলিজাও আছে এইটো সো প্ৰথমতে গেছটো জ্বলাই ল'ম আৰু এইফালে কেৰাহী ধুই থোৱা আছে সো এইফালে কেৰাহীখন গৰম হ'ল এতিয়া ইয়াতে দিম মিঠাতেল আৰু অকণমান লাগিব হৈ যাব বৰ বেছি তেল দিব নালাগে যিহেতু মাংসতখিনি তেল আছে তেলখিনি এতিয়া গৰম হ'ল দিম আৰু এইফালে তেলখিনি গৰম হ'ল প্ৰথমতে এখিলা দিম তেজপাত যদি শুকান জলকীয়া থাকে শুকান জলকীয়া দি দিব পাৰে ৰঙা জলকীয়াটো তাৰপিছত লগালোঁ এতিয়া দিম এইফালে পিঁয়াজ পিঁয়াজ আৰু কেঁচা জলকীয়াত দিছোঁ পিঁয়াজখিনি অকণমান ভাজিম তাৰপিছত ইয়াতে দিম আদা নহৰু পেষ্ট আদা নহৰু যদি আপোনালোকে একেলগে দিব বিচৰা নাই প্ৰথমতে আপোনালোকে নহৰু দি পেলাই অকণমান ভাজিব তাৰপিছত আপোনালোকে আদাটো দি পেলাই অকণ ভাজিব আৰু পিঁয়াজখিনি ধুনীয়া এটা ব্ৰাউন কালাৰ আহিলে এতিয়া আমি ইয়াতে আদা নহৰু পিচি থোৱা আছিলে যে এক চামুচ দিব লাগিব এক চামুচ মানে গোটেইখিনি দি দিম আৰু দুচামুচমান হ'ব আৰু অকণমান আছে দি দিম আৰু বাহ আদা নহৰু দিয়া মাত্ৰ ধুনীয়া একদম মিলাই গৈছে ইচ্ছা কৰিলে আপোনালোকে তেল ইয়াতকৈ অকণমান বেছিকৈ দিব পাৰে কিন্তু আমি তেলটো কমকৈ দি বনাইছোঁ আৰু লগতে আধা চামুচ দি দিম কাশ্মীৰী মিৰ্চ এইখিনি ভাজ খালে ধুনীয়াকৈ দিছে তেলটো বিৰিঙি আহিছে আৰু এতিয়া আমি ইয়াতে দেৰি নকৰি পেলাই যোনখিনি গাহৰি মাংস যে আছিলে মাংসখিনি দি দিব লাগিব তো ইয়াতে আছে আধা কিলো মাংস এতিয়া গোটেই মছলাখিনি ইয়াতে লেট খুৱাই দিম আদা নহৰু পেষ্টটো ধুনীয়াকৈ ভাজি ল'ম দুই মিনিট এনেকৈ ৰাখিম তাৰপিছত প্ৰথম প্ৰথম দিম ইয়াতে নিমখ আৰু অকণমান দেৰি নিমখ দি পেলাই সিজোৱাৰ পিছত 3 মিনিটমান
তাৰপিছত দিম ইয়াতে হালধি আৰু এতিয়া দিম ইয়াতে নিমখ জোখ অনুযায়ী যিমানটো মাংস আছে আপোনালোকে সিমানটো অনুসৰি নিমখ দিলে হ'ল আমাৰ ইমানখিনি হৈ যাব আধা কেজি যিহেতু মাংস আছে অকণমান জোল টাইপতে হ'ব আৰু একদম সঁচাকৈ বহুত ধুনীয়া গোন্ধ আহিছে আদা নহৰু দিয়া আছে যে আৰু এতিয়া দিম ইয়াতে হালধি হালধিটো যিহেতু দিয়া নাই আৰু এই কালাৰটোতো কাশ্মীৰ মিৰ্চৰ পৰা আহিছে গতিকে হালধি দিব লাগিব জোখ অনুযায়ী হালধি তাৰপিছত হালধি লগত হালধি দিয়াৰ পিছত অকণমান সময় ভাজিম 5 মিনিটমান সময় তাৰপিছত দিম ইয়াতে জিৰা ধনিয়া 1 চামুচ আৰু এতিয়া ইয়াতে দিব হৈ গ'ল ধনিয়া জিৰা 1 চামুচ দিম যদি আপোনালোকে লাগি ধৰা যেন দেখে অকণমান গৰম পানী দি দিব বেছি নহয় অকণমান হেতাখনে হেৰিয়াই দিলে হ'ল ডাঙৰ চাই 1 চামুচ দিম ধনিয়া আৰু জিৰা আৰু অকণমান জাষ্ট দিম ইমান কণমান এইটো ঘৰতে বনাই থোৱা মছলা হয় আগৰ ভিডিঅ' যদি আপোনালোকে চাইছিলে তেতিয়াহ'লে গম পাইছে যে তেতিয়া এইটো মছলাটো বনাইছিলোঁ ছাগলী মাংস বনাওঁতে ৱাহ ধনিয়া জিৰা দিয়া মাত্ৰ একদম এইখিনি আমোলমোলাই গৈছে আৰু লগতে আলুখিনি দি দিম এতিয়া এইফালে আলু কাটি থোৱা আছিলে গোন্ধটো কিন্তু ধুনীয়া আহিছে খাবলৈও টেষ্টি হ'ব তো এইফালে ধুনীয়াকৈ আমাৰ গাহৰি মাংস সিজি আছে বেংগলী ষ্টাইলত তো এইফালে আমাৰ ধুনীয়াকৈ বেংগলী ষ্টাইলত বনোৱা গাহৰি মাংস সিজি আছে আৰু কিমান ধুনীয়া তেল লাগিছে দেখিছেনে এয়া আৰু এতিয়া দিম 1 চামুচ ইয়াতে গৰম মছলা আৰু এইটো গৰম মছলাটো হোম মেড হয় তো সেইকাৰণে মছলাটো এক সৰকে দিওঁ একো প্ৰব্লেম নাই এইটো হৈছে হোম মেড মছলা আৰু অন্য ইয়াত একো দিব নালাগে হৈ যাব আৰু এনেই আমি নৰ্মেলি বনালে মছলাটো নিদিয়াকৈ খাওঁ কিন্তু আজি বেলেগৰ ষ্টাইলত বনাইছোঁ সেইকাৰণে অকণমান মছলা দিছোঁ তিনি চাৰি মিনিটমান সময় ৰাখিম আগতে 10 মিনিটমান সময় ভাজিলোঁ এতিয়া আকৌ 3-4 মিনিটমান সময় ৰাখিম তাৰপিছত ইয়াতে দিম গৰম পানী আৰু কি ধুনীয়া কালাৰ আহিছে দেখিছেনে একদম গোটেই গোন্ধে পাকঘৰ আমোলমোলাই আছে তাৰ চাওক আৰু ইয়াৰ পানী দিব হৈ গ'ল এতিয়া ভণ্টিয়ে টেষ্ট কৰিছিলে ধুনীয়া হৈছে বুলি কৈছে পূৰা টেষ্টি হৈছে আলুখিনি সিজিলে এতিয়া পানীটো দিম গৰম পানী দিব আপোনালোকে হৈ গ'ল এতিয়া ছাইডত থকা মছলাখিনি পানী লগাই লগাই এনেকৈ এৰুৱাই এৰুৱাই দিম এতিয়া অন্য একো দিব নালাগে জাষ্ট সিজালে হ'ল আৰু অলপ জোলটো কমাম আৰু ছাইডত থকা মছলাখিনি এনেকৈ এৰুৱাই দিব ইয়াৰ দেখিছেনে কি ধুনীয়া লাগিছে আৰু ফাইনেলি আমাৰ যি বেংগলী ষ্টাইল গাহৰি মাংস ৰেচিপি আছে সেয়া কমপ্লিট হৈ গ'ল আৰু ধুনীয়াকৈ সিজিছে এবাৰ দেখাই দিম আপোনালোকক সেয়া চাওক জাষ্ট থৈছোঁ আলু ধুনীয়াকৈ ভাগি গৈছে এপিচ ভাঙিয়ে দিওঁ আৰু ইমানখিনি জোলেই হৈ যাব ইয়াতকৈ ডাঠ কৰিলেও বেয়া হ'ব অ'কে তো ফাইনেলি যি ৰেচিপি আছে সেয়া কমপ্লিট হৈ গ'ল আৰু এতিয়া টেষ্ট কৰিবগৈ লাগে এতিয়া আমাৰ টেষ্ট কৰিব ৰিষ্টা ভূঞাই ইয়া হৈছে একদম ধুনীয়া লাল লাল গাহৰি মাংস জোল প্ৰথমতে জোল অলপ লৈ লোৱা এইটো নমাই লৈছো প্ৰথমতে মাংস বেছিকে লৈ লওঁ মাংস ইয়েছ ইয়া পুৰা তেল থকা আৰু অলপ জোল লৈ লওঁ অহ কি ধুনীয়া একদম লাল লাল জোল অহ জোলটো বৰ ধুনীয়া আছে ন পুৰা তেল বেছি তেল নাই দিয়া যদিও পুৰা তেল ওলাই গৈছে এয়া ভাতৰ দি সানি লোৱা
दालचीनी इलाची जो गरम मसला बना धुनिया फ्लेवर आनी लगे गाड़ी मांग एकदम पूरा लाल लाल जोल भल लगे आम इन नर्मेलि प्राय एकदम बइल टाइप बनाओं भल लगे के भल लगे खाए आलू तलत डांगोगे एक बारी दिछु दाइक किमान तो खाय खाओ गाओ आलु पिसि ललो या आलु पिसि लगते हानि लओ हालके कोन जुल ललो ग्रेवी साइड अपा सब मोले छ होया मोले दिख गाओ से हो जब एर सब जोल दो, जोल ग्रेवी हम बेसि मसला दिया ना अक तो धनिया जीरा इनके भल के सानी लो तैयार खा भल लगे भल के सानी लगे डांगक गड़ा धुनिया गोन्ध आई से मैं मांग सानी से ना भर आलू मरीच अलग तक मांग और आलू पड़ हाथते लोसन खा लगे ना ओके बहुत धुनिया कलर आई और बहुत धुनिया टेस्ट हुई रंगा मांग बहुत रंगा मांग खा भल पाए कि मैं चर्बी रंगा मांग मिक्स कर खा भल पा लास्ट मांग मांग पीस ल मैं रूममेट जनी तीन खा लगे गाड़ी तो फिनिश कर लग आज भिडियो इमें आशा करोड़ भल पाले जो भल पाले लाइक और शेयर को नपहर और अपना बहुत बहुत धन्यवाद थकिल एने सपोर्ट कर आशा करूँ सो आज आदा घर निजी विश्वास रखिए भगवान काम कर दिन दिन सफल हम और सदा हाँ थे चेस्ा कर।